নমস্কাৰ আছামিছ প্ৰিপেৰেশ্যন চেনেলটোলৈ আপোনাক আকৌ স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম ৰেচুৱা অনু প্ৰপাৰেশ্যন যিটো কুৱেশ্যন হয় এই ৰেটো ৰেচুৱা আৰু প্ৰপাৰেশ্যনৰ কুৱেশ্যনবিলাকৰ কেইটামান আমি ইয়াতে লৈছোঁ আৰু যিবিলাক এই ধৰণৰ প্ৰশ্নবিলাক আপোনাৰ অসম পুলিচ হওক বা বিভিন্ন ধৰণৰ এক্সাম আগত এছ এছ চি আহি আছে বা আছাম টেট আহি আছে এইবিলাক প্ৰশ্ন বহুত ইম্পৰ্টেণ্ট হয় গতিকে এইবিলাক প্ৰশ্ন যদি আপুনি কেইটামান ট্ৰিক্স বা ফৰ্মুলা মনত ৰাখে তেতিয়াহ'লে আপুনি অতি সহজতে কৰিব পাৰে যাৰ কাৰণে আমি বহীত আপোনাৰ এই ধৰণৰ প্ৰশ্নৰ সমাধান কৰাত শিকাই দিম যাতে সোনকালে কৰিব পাৰে এতিয়া প্ৰথম প্ৰশ্নটো আছে এ ইছ টু বি অৰ্থাৎ এ ৰেচ বি ইয়াক আমি কেনেকৈ লিখিব পাৰি এ বাই বি ঠিক আছে নাইবা যাৰ মান দি আছে ফ'ৰ বাই ফাইভ ইকুৱেল টু আমি কি লিখিব পাৰি ফ'ৰ বাই ফাইভ ঠিক আছে তাৰপিছত বি ৰেচ দি আছে টু বাই টু ইজ টু ফ'ৰ বা টু বাই ফ'ৰ হোৱাট ইজ দ্য ভেলু অৱ এ বি চি অৰ্থাৎ এই দুটাৰ মান বিৰ মান কিন্তু বেলেগ বেলেগ আছে দুটাৰ মান কিন্তু চৰি এটা পাঁচ আছে দুটাৰ মান কিন্তু এক নহয় এই দুটাৰ মান বেলেগ বেলেগ অৰ্থাৎ দুই আৰু তিনি দুই আৰু পাঁচৰ মাজত ডিফাৰেঞ্চ আছে তিনি গতিকে এই ধৰণৰ প্ৰশ্ন কেনেকৈ কৰিব ইয়াৰ কাৰণে এটা চিম্পুল ফৰ্মুলা এটা দিছোঁ য'ত আপোনাক যদি মোবাইলত টাচ কৰি বুজাব বিচাৰোঁ টাইম লাগি যায় বা জাগাও নহয় সেইকাৰণে আমি ইয়াতে লৈছোঁ প্ৰথমতে আপুনি কি কৰিব লাগিব এ বি চি তিনিটা যিহেতু তিনিটা আছে ইয়াতে আখৰ বা লেটাৰ তিনিটা লৈছোঁ তাৰপিছত কি কৰা হৈছে ইয়াতে এৰ ঠাইত যিটো এ বি ঠাইত যিটো আছে এৰ ঠাইত এ বহাইছোঁ বিৰ ঠাইত বি বহাইছোঁ অৰ্থাৎ এই দুটা আখৰ প্ৰথমটো আমি বহাই লৈছোঁ তাৰপিছত কি আছে বি আৰু চিৰমান দি আছে আমি বীৰমান দুই আছে দুই বীৰমানত বি বহাই দিছোঁ ইয়াতে তাৰপিছত ছিৰমান আছে চি বহাই দিছোঁ এতিয়া কি কৰিব লাগিব আপুনি প্ৰথমে দুয়োৰ লগত ইয়াৰমান পূৰণ কৰিব লাগিব বা প্ৰথমটোৰ লগত প্ৰথমটো পূৰণ কৰি দিয়ক প্ৰথমটোৰ লগত দুইৰ লগত পূৰণ কৰিলে কিমান পাওঁ আঠ পাইছোঁ তাৰপিছত পাইছোঁ আমি কিমান পাঁচৰ লগত দুই পূৰণ কৰিলে দহ পাই গৈছোঁ তাৰপিছত আছে আমাৰ ইয়াতে এই দুটাৰ মাজত পূৰণ হ'ব লাষ্টৰ দুটা পূৰণ হৈ যাব ইয়াৰ লগত অৰ্থাৎ এই দুটাৰ পিছত আৰু পূৰণ নহয় তাত আমি কি কৰিব লাগিব চাৰিৰ লগত পাঁচ পূৰণ কৰি দিলে আমি টুৱেণ্টি পাম টুৱেণ্টি পাই গৈছোঁ তেতিয়াহ'লে আমি যদি এইটো লিখিব বিচাৰোঁ যে আই এইট বাই টেন ইয়াক আমি কটাকি কৰিব পাৰি কি কৰিব পাৰিম দুই এৰে দিলে চাৰিবাৰ যাব দুই এৰে দিলে পাঁচ বাৰ যাব আৰু দশণৰ মাজত দুই দহ বাৰ যাব অৰ্থাৎ চাৰি পাঁচ দহ এইটো হ'ল আমাৰ ৰেচ এ ইছ টু বি ইছ টু চি ইয়াতে ভালকৈ বুজাই দিয়া আছে যদি কিবা প্ৰব্লেম আছে কমেণ্ট কৰি দিব নেক্সট প্ৰশ্ন আছে ইয়াতে এ ইছ টু বি টু ইচ টু নাইন থ্ৰী ই চৰি বি ইচ টু চি থ্ৰী ইচ টু টু আৰু আছে চি ইচ টু ডি থ্ৰী ইজ টু ফাইভ গতিকে এ বি চি ডিৰ মানটো কি হ'ব বা এ ইচ টু বি ই টু চি ইচ টু ডি কি হ'ব ছেম হ'ব গতিকে যিহেতু ইয়াতে তিনিটা আছিল সেইকাৰণে এই প্ৰশ্নটো লৈছোঁ নহ'লে ইয়াতে লোৱাৰ কোনো প্ৰয়োজনীয়তা নাছিল যদি চাৰিটা আহে তেতিয়াহ'লে আপুনি কি কৰিব তাৰ কাৰণে চিম্পল ইয়াতে এটা সফ ফৰ্মা আছে একেবাৰে সহজে প্ৰথমতে এইধৰণে বহাই ল'ব বা আপুনি যিদৰে প্ৰথমে বহাই লৈছিল এই ডাইৰেক্ট এটা দিছোঁ মাত্ৰ আপুনি যাতে ৰিকগনাইজ কৰিব পাৰে কোনটো নাম্বাৰৰ কোনটো বহিছে গতিকে সেইকাৰণে দিছোঁ নহ'লে এইটো দিয়াৰ আমাৰ কোনো প্ৰয়োজনীয়তা নাই আপোনাৰ সহজৰ কাৰণে আমি চেষ্টা কৰি আছোঁ ইয়াতে কি দি আছে প্ৰথমতে এ বিৰ মান দি আছে আমি বহাই লৈছোঁ দুই আৰু ন তাৰপিছত কি আছে বি শিৰ দি আছে প্ৰথমটোৰ দৰে আমি কৰিম বি আৰু শিৰমান কিমান দি আছে থ্ৰী বিৰমান আৰু শিৰমান আছে দুই অৰ্থাৎ আমি তাতে বহাই দিছোঁ তাৰপিছত কি কৰিছোঁ আমি দুটাৰ লগত পূৰণ কৰি দিছোঁ আগতটো যেনেদৰে কৰি কৰিছোঁ অৰ্থাৎ এ বি চিৰ আমি ওলাই লৈছোঁ তাৰপিছত কি আছে চি ডিৰ মান দিয়া আছে অৰ্থাৎ আকৌ কৰিব লাগিব আমি তেতিয়া আমি চিৰমান বহাই লৈছোঁ আৰু ডিৰ মান বহাই লৈছোঁ ইয়াতে বহাই লোৱাৰ পিছত তিনিৰ লগত আমি ছয় পূৰণ কৰি ওঠৰ পাইছোঁ তিনিৰ লগত সাতাইছ পূৰণ কৰি আমি এক চৰি এইটি ওৱান পাইছোঁ আৰু লাষ্টটোৰ লগত লাষ্টটো পূৰণ হৈ যাব আৰু ইয়াতে কি আছিল তিনিৰ লগত ওঠৰ পূৰণ কৰি আমি ফিফটি ফ'ৰ পাইছিলোঁ তাৰপিছত আছিল লাষ্টত কি আছিল টু ইনটু এইটিন যাক আমি থাৰ্টি ছিক্স পাইছোঁ তেতিয়াহ'লে আমি পাই গৈছোঁ কি এইটিন এইট্টি ওৱান ফিফটি ফ'ৰ এণ্ড থাৰ্টি ছিক্স ইয়াতে আমি যি তিনিদৰে কাটিব পাৰি গোটেইকেইটা গতিকে আমি কাটি সৰু কৰি দিছোঁ ইয়াতে কি পাইছোঁ তিনি আমি ওঠৰৰ মাজত ছয় বাৰ পাইছোঁ সাতাইছ গৈছে আকাশীৰ মাজত বাইটি ওৱানৰ মাজত টুৱেণ্টি ছেভেন বাৰ আৰু আছে ফিফটি ফ'ৰৰ মাজত আমাৰ তিনি গৈছে ওঠৰ বাৰ আৰু থাৰ্টি ছিক্সৰ মাজত তিনি গৈছে বাৰ বাৰ গতিকে আমাৰ এন্সাৰটো আহি গৈছে টু ইছ টু নাইন ইচ টু ছিক্স ছিক্স ইচ টু ফ'ৰ টু ইচ টু নাইন ইচ টু ছিক্স ইচ টু ফ'ৰ ইয়াতে ফ'ৰ হ'ব লাগিছিল আমি টাইপিং মিষ্টেক কৰি টেন বনাই দিছোঁ সেইটো আমাৰ ভুলে আছে গতিকে এন্সাৰটো হৈ যাব তিনি নম্বৰটো নেক্সট প্ৰশ্ন আছে আমাৰ ইয়াতে হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন এ ইচ টু ডি ইফ এ বি চি আৰু ডি এইটো হয় অৰ্থাৎ একেবাৰে চিম্প'ল আগৰ দৰে প্ৰশ্ন জাষ্ট ইয়াতে কি সোধা হৈছে এ আৰু ডিৰ মান সোধা হৈছে আগতে কি হৈছিল এ বি চি ডি এইকেইটাৰ মান সোধা হৈছিল বা এ বি চিৰ মান সোধা হৈছিল এইবাৰ এ আৰু ডিৰ মান সোধা হৈছে বা ডিফাৰেঞ্চ সোধা হৈছে ইয়াৰ মাজত ডিফাৰেঞ্চটো কিমান আছে এইটো আমি ইয়াতে কৰি লৈছোঁ যাতে আপোনাৰ সুবিধা হয় ইয়াতে আমি কি পাইছোঁ এ বি চি ডিৰ মান যিহেতু দিয়ে আছে দুটা দুটাকৈ আমি প্ৰথমতে আগৰ দৰে কৰি লৈছোঁ এ বি ৰ মান বহাই লৈছোঁ ইয়াতে তাৰপিছত বি চিৰ মান আমি ইয়াতে বহাই লৈছোঁ তাৰপিছত পূৰণ কৰি দিছোঁ দুই তিনি ছয় আৰু তিনি চাৰি গুণ বাৰ আৰু লাষ্টত দুটা কি হৈ যাব পূৰণ হৈ যাব গতিকে আমি দুটা পূৰণ কৰি দিছোঁ চাৰি ছয় গুণ চৌব্বিছ তাৰপিছত কিমান আছে চি আৰু ডিৰ মান বহাই লৈছোঁ চিৰ মান আৰু ডিৰ মান বহাই পূৰণ কৰি দিছোঁ তিনি ছয় গুণ আঠৰ তিনি বাৰং ছত্ৰিছ আৰু আছে তিনি চৌব্বিছ গুণ হৈছে ছেভেণ্টি টু আৰু পাঁচ আৰু চৌব্বিছৰ মানত পূৰণ কৰি আমি এশ বিছ পাইছোঁ এতিয়া আমাক কি সোধা হৈছে এ আৰু ডিৰ মান কি সোধা হৈছে এৰ মান কিমান আছিল ওঠৰ আছিল আৰু ডিৰ মান কিমান আছে এশ বিছ গতিকে আমি এশ বিছ মনাই লৈছোঁ ইয়াতে লোৱাৰ পিছত যদি আমি কটা কটি কৰিব পাৰোঁ আমি তেতিয়াহ'লে কাটি দিম ইয়াতে আমি কিমান পাইছোঁ যদি আমি ছয়েৰে কাটি দিওঁ ওঠৰৰ মাজত তিনিবাৰ যায় ছয় ইছ টু বাৰৰ মাজত আমাৰ ছয় যায় দুবাৰ আৰু শূন্যবাৰ শূন্য অৰ্থাৎ থ্ৰি ইছ টু টুৱেণ্টি হ'ল আমাৰ এন্সাৰ ইয়াতে এন্সাৰটো দি আছে চাগে থ্ৰি ইছ টু টুৱেণ্টি এছ তিনি নম্বৰটো দি আছে থ্ৰি ইজ টু টুৱেণ্টি এইটো হ'ব আমাৰ এন্সাৰ এইকেইটা প্ৰশ্ন আমি আপোনাক ফটো বা আগতে কৰি আপোনাক দেখাই দিয়া আছিল এতিয়া আমি ইয়াতে ট্ৰাই কৰি লওঁ কেনেকৈ আপুনি এই ধৰণৰ প্ৰশ্ন কৰিব য'ত দিয়া আছে ৰেচ' অফ নাইণ্টি পেচে এণ্ড নাইন ৰুপিচ অৰ্থাৎ ন পইচা আৰু ন টকাৰ মাজৰ ৰেচো কেনেকুৱা হ'ব ইয়াতে কি আছে ন পইচা চৰি নব্বৈ পইচা ইয়াতে নব্বৈ পইচা দিয়া আছে আৰু কি হ'ব নাইন ৰুপিচ নাইন ৰুপিচত আমি কিমানটা পইচা আছে এশ পইচাত আমি এক টকা পাওঁ তেতিয়াহ'লে কিমান পইচা আছে ইয়াতে নাইন পুৰণ এশ অৰ্থাৎ নশ হৈ যাব আমাৰ পইচা গতিকে ইয়াতো আমি ইয়াতে কৰি ল'ব পাৰি নশ নাইণ্টি বাই যিহেতু প্লেচ কম হৈ যায় সেইকাৰণে আমি আগতে বহি কৰি লৈছিলোঁ তাৰপিছত আছে নশ নশ হ'ল তেতিয়াহ'লে আমি জিৰ' জিৰ' কাটি দিছোঁ তাৰপিছত পাইছোঁ আমি কিমান ন যায় একবাৰ আৰু নব্বৈৰ মাজত কিমান বাৰ দহ বাৰ এইটো হ'ব আমাৰ ওৱান বাই টেন এনচাৰ ওৱান বাই টেন আমাৰ দুই নম্বৰটো আছে ইয়াতে অপশ্যন এইটো হ'ব আমাৰ শুদ্ধ উত্তৰ তাৰপিছৰ প্ৰশ্নটো আছে ইয়াতে হোৱাট ইজ দ্য ৰেচ অফ ফিফটি মা মিনিট চৰি এইটো ফিফটি মিটাৰ হ'ব মিনিট নহয় ফিফটি মিটাৰ এণ্ড টু কিলোমিটাৰ ছেম প্ৰশ্ন যদি আপুনি বুজি পাইছে আগতটো এইটো একেবাৰে ইজিলি আপুনি কৰি ল'ব পাৰিব কিমান দি আছে ফিফটি মিটাৰ আমি ফিফটি মিটাৰ কৰি লৈছোঁ ইয়াতে আৰু দুই কিলোমিটাৰ মাজত কিমান মিটাৰ আছে দুই হাজাৰ মিটাৰ তেতিয়াহ'লে আমি কিমান দিম দুই হাজাৰ ইয়াতে আমি দুই হাজাৰ দি লওঁ ঠিক আছে তাৰপিছত আমি জিৰ' জিৰ' কাটি দিছোঁ পাঁচ বিছৰ মাজত কিমান বাৰ যায় পাঁচ পাঁচৰ মাজত একবাৰ আৰু বিছৰ মাজত যায় চাৰিবাৰ অৰ্থাৎ ফ'ৰ্টি তেতিয়া আমাৰ আহি গ'ল কিমান ওৱান বাই ফ'ৰ্টি ওৱান বাই ফ'ৰ্টি আমি কেনেকৈ চৰি ফৰ্টিন নহয় এইটো ফ'ৰ্টি ফ'ৰ্টি ওৱান বাই ফ'ৰ্টিক আমি কেনেকৈ লিখিব পাৰি ওৱান ইজটো ফ'ৰ্টি আমি লিখিব পাৰি ঠিক আছে এনচাৰটো হৈ যাব তেতিয়াহ'লে কোনটো এক নম্বৰটো যদি কিবা প্ৰব্লেম হৈ আছে বুজাত তেতিয়াহ'লে আপুনি কমেণ্ট কৰি দিব আমি আকৌ এটা ভিডিঅ' বনাই ইয়াতকৈ সহজভাৱে বুজাবলৈ চেষ্টা কৰিম আৰু এইকেইটা ভিডিঅ' প্ৰশ্ন আমি লৈছিলোঁ আজিৰ ভিডিঅ'টোৰ কাৰণে নেক্সট ভিডিঅ' এটা ল'ম আন এটা টপিকছৰ ওপৰত আপোনাৰ কোনটো লাগে যদি জনাব পাৰে তেতিয়াহ'লে আমি ভিডিঅ'টো বনোৱাত ভাল হ'ব গতিকে ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আমাৰ লগত থাকি যাব ধন্যবাদ